এইখন আপোনালোকলৈ খুব ধুনীয়া চেণ্ট্ৰ এখন লৈ আহিছোঁ। খুব ধুনীয়া হৈ আছে গাড়ীখন। আপোনালোকে চাব পাৰে, কালাৰে চালাৰে মানে চব ফালৰ পৰা অ'কে আছে গাড়ীখন। কোনোবা যদি ইণ্টাৰেষ্টেড হয়, এইখন মোৰ নাম্বাৰটোৰ ওপৰত ৰিফ্লেক্ট কৰি আছে, সেই নাম্বাৰটোত মোক হোৱাটছআপ বা এনেকৈ আপুনি জনাব পাৰিব। এইখনৰ খালি কোনো ৰিফাইনেন্স নহয়, কেছ ল'ব লাগিব। 2011 চনৰ গাড়ী হয় এখন, চাই যাওক। আৰু আপোনাৰ কিলোমিটাৰটো চলিছে 60,000 চলি গৈছে কিলোমিটাৰ। মানে খুব মেইনটেইন কৰি ৰখা গাড়ী হয় এখন, আৰু মানে ওৱান হেণ্ড গাড়ী হয়। গতিকে আপোনালোকে য'ৰ পৰাই ভিডিঅ'টো চাই আছে আপোনালোকে জনাব। টায়াৰ হওক বা আপোনাৰ ভিতৰৰ ইণ্টেৰিয়ৰ হওক, গোটেইখিনি কমপ্লিট দিয়া আছে। আৰু মই লাষ্টত ফটো কেইখনমান দি থৈছোঁ, সেই ফটোকেইখনো আপোনালোকে চাব পাৰিব ভালকৈ। আৰু বাকী ভিডিঅ'টো দিছোঁৱেই, চাই যাওক। গোটেইখিনি ফেচিলিটি গোটেইখিনিয়ে আছে ইয়াতে। টেক্স চেক্স কাগজ পাতি ফালৰ পৰা চব অ'কে হৈ আছে। গাড়ীখন ট্ৰেন্সফাৰ হৈ যাব ধুনীয়াকৈ। এইখিনি চকাখিনি দেখাই থকা হৈছে। চকা গোটেইকেইটা ধুনীয়া, একো কৰিব নালাগে, জাষ্ট আপোনালোকে ল'ব লাগে, চলাব লাগে, আৰু সিমানেই কাম। বাকী ভিডিঅ'টো ক'ৰ পৰা চাই আছে জনাবলৈ নাপাহৰিব, আৰু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। এনেকুৱা ভিডিঅ'বোৰ আপোনালোকে চাই যাবলৈ মোৰ পেজটো ফ'ল' কৰি থ'ব। ইনষ্টাগ্ৰামৰ পেজ আছে, তাতে আপোনাৰ ফ'ল' কৰিব পাৰিব, আৰু ছাবস্ক্ৰাইব কৰি থ'ব মোৰ এই চেনেলটো। ইয়াতে মই গোটেইখিনি আপডেট ইয়াতে দি যাওঁ মানে। ধন্যবাদ।